যেতিয়ালৈকে মই তোক ধ্বংস কৰিব নোৱাৰো তেতিয়ালৈকে এই বৃন্দাবনী কেন্দ্ৰ
আক্রমণ করা ও যুদ্ধরাজ্য যাতে কোনো কারণতে অম্লান পরে অঙ্কনের গৌরব দস্যুপতি তার বাবে আপুনি নকৰিব চিন্তা ধ্বংস কৰিম অযুদ্ধ ৰাজ্য কাহিৰিম সকলো সম্পদ করে সেই দাম্ভিকি বেনকি দানবরি বিজয় ধৈর্য উরামে বহুদা অর্থাতে বলমৰ নাই প্ৰয়োজন অতি শীঘ্ৰে অযোধ্যা আৰু আক্ৰমণ সেই দাম্ভিকি বেনকি অরি পরাস্ত এই দাম্ভিক বেনকি করেন হত্যা এটা বলো হিজ কর্তব্য অগ্রহরে আক্রমণ করেছে ইমান স্পৰ্ধা সেই দস্যুগণৰ সেনাপতি মহারাজ তুৰন্তে যোৱা তুমি প্ৰভাতক মাতি অনা ৰাজসভালৈ ভাল মহারাজ জয় দস্যুপতি জয় দস্যুপতি জয় জয় দস্যুপতি জয় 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 যুবৰাজ জানিব পাৰি অযুদ্ধৰ বিপদৰ কথা সেই হয় আহিছো আপোনাৰ কাষে আজ্ঞা কৰক যুবৰাজ দস্যুৰ বিপক্ষে কৰো যুদ্ধৰ ঘোষণা আজ্ঞা কৰক যুবৰাজ উত্তম সেনাপতিগণ দেশক জগতে এই বেনাৰ পৰাক্ৰম পৰা এবাৰ জয় ধ্বনি মেদিনী কবাই জয় অযোধ্যারাজ বেনার জয় জয় অযোধ্যারাজ বেনার জয় জয় অযোধ্যারাজ বেনার জয় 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 দস্যুপতি জয় জয় দস্যুপতি জয় জয় দস্যুপতি আক্রমণ করা দস্যুর বিপক্ষে বেশ করো বেনৰ হিৰো প্ৰথম তহঁতৰ অযোধ্য ৰাজ্য ধ্বংস কৰি কাহিৰিম সমস্ত সম্পদ নিষ্পতি অধম থাকুতে জীবিত এই বীর সেনাপতি তোর আজি নহব নিষ্ঠা আর অস্ত্রধন করি বলম বাক্য যুদ্ধৰ নাই প্ৰয়োজন আস্তে আস্তে কৰ আলিংগন তেন্তে
নিশা দেৱীৰ অন্ধকাৰ হাচৰৰ হাৰত নিদ্ৰাত মগন আজি গোটেই ধৰণী কিন্তু কিন্তু নিদ্ৰা নাই আজি এই প্ৰভাতৰ চকুৰ নিদ্ৰা হৰে যেন চকুৰ নিদ্ৰা হৰে যেন জোনাক মায়াবী পৰশে দিবা ৰাতি কোনোবাই যেন কৈ কানে কানে সাধু প্ৰভা তোৰ আজি বিষাদ দিছে ওচৰত নাই প্ৰভাতৰ জীৱিত কালত কোনে পাৰে বিখিনি কটাব যাওঁ মই এবে খন্তেক জিৰণি লওঁ দেৱীৰ কোমল ফুলা নিদ্ৰাত নিমগ্ন অযোধ্যাৰ অত্যাচাৰী ৰজাবেন ভগৱান মই আজি নিজকেই বিশ্বাস কৰিব পৰা নাই অতভুৰ সচেতন প্ৰহৰীৰ চকুত ধৰি দি কিবাদৰে প্ৰৱেশিছো বেনৰ স্বয়ং কক্ষত শুই ল বেন শুই ল এই তোৰ শেষ নিদ্ৰা অযোধ্যাৰ শত নিৰপৰাধীৰ প্ৰজাৰ মৃত্যুৰ কাৰণ তোৰ মনুষ্য লীলা এই বিন্দাই কৰুহাপন দৈশ্যপতি গুপ্তচৰৰ মুখে জানিব পাৰিছো মহাপ্ৰতাপী অযোধ্যা ৰজা বেনে ঋষিৰ হাপে তেজিলে জীৱন গতিকে এই সুযোগতে অযোধ্যাকে শ্মশানতে গৰু পৰিণত এতিয়াও পহৰা নাই অত্যাচাৰৰ এই কথা নিৰ্মম ভাৱে হত্যা কৰিছিলি আলোকে জানিব পাৰিছো বেনৰ শৰীৰৰ পৰা মুদিগণে সৃষ্টি কৰিলে এক সুন্দৰ যুৱক সেই যুৱকক ৰজাপতি মুনিগণে চলাইছে ৰাজসিংহাসন তাৰ বাবে তুমি কোনো চিন্তা নকৰিবা মহিপাল বধ কৰি সেই যুৱকক তোমাকেই পাতিম অযোধ্যাৰ ৰজা এতিয়া বলা যাওঁ আমি অযোধ্যা ৰাজ্যলৈ কোনো নাই প্ৰয়োজন জগতৰ শিৰহট্ট অধম দস্যুগণ তহঁতক আজ বধ কৰি দূৰ কৰ মই অযোধ্যাৰ বিপদ তই অধম বালক সেই কংকৰৰ মৃত্যু কি অধম দস্যু ভূভাৰ শৰণৰ হেতু পিঠুৰূপে নাৰায়ণে ধৰে অৱতাৰ নাৰায়ণ কিন্তু কি মহিপাল কিয় তুমি বিশ্বাসঘাতকতা কৰি এৰে মহাপাপত হৈছা লিপ্ত লজ্জিত মই তোমাৰ কাৰ্যত নীতি শিক্ষা নাই মোৰ মহিপাল আজি বধ কৰি তহঁতক একচত নিৰজা সময় অযোধ্যালৈ বন্ধুগণ আক্ৰমণ কৰি বধ কৰাই ইহঁতক বেছ তেনে
জয় লাগিলে বৃন্দাবলী তোৰ এই পাপ দেহাৰ আৰু নাই প্ৰয়োজন হে ভগৱান ক্ষমা কৰিবা মোক হেৰুৱাই সৰ্বস্ব মোৰ জয়চুৰ হাতত মই তোমাতেই লীন যাওঁ কিন্তু আজি মোৰ মনত লাগিছে বেজাৰ নেদেখিলো জ্যেষ্ঠ ভাতৃক মোৰ ক্ষমা কৰিবা দাদা মৃত্যুৰ আগত নেদেখিলো তোমাক ক্ষমা কৰিবা দাদা মৃত্যুৰ আগত নেদেখিলো তোমাক কোনে ৰমণী কোনে কৰিলে হত্যা তোমাক বৃন্দা তই কোনে কৰিলে তোক হত্যা এই বৃন্দা ভগ্নী মোৰ কোনে কৰিলে তোৰ বৃন্দা কৰা নাই মোক হত্যা বৃন্দা পবিত্ৰতা কৰিলো
মোৰ কপালত তুমি ইয়াকে লিখিলা মিলন তহঁতৰ বাবে আজি মই নিজ ভক্তিক হেৰুৱাইছো আজিহে বুজিছো ইন্দ্ৰৰে সত্য পৰিচয় অতদিনে আছিল লুকাই মূৰ্খ মই অযোধ্যাৰে লাগিল সমৰ অতি তই ইয়াতেই পৰি থাক ক'ত সেই অধম দস্যু ক'ত তাক আজি বধ কৰি দূৰ কৰ মই অযোধ্যাৰ যুৱকী হিজাবটিছ জ্বলন তগ্নি এই
উপদেশ আঁতৰি যা মোৰ সন্মুখৰ পৰা, নহলে আজি তোৰ মৃত্যু জানিবি নিশ্চয়। শুন হেৰ অধম দস্যু, এই, তোক আজি বধ কৰি দূৰ কৰ মই অযোধ্যাৰ বিবাদ। দেশটান্তে হেই লাগিল মদন অতি ভয়ংকৰ। গিরি ধেই গিরি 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 ধেই গিরি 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 টাও গিরি গিরি টাও গিরি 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 টাও গিরি গিরি টাও গিরি গিরি ধেই ডাক টাও ধেই ডাক টাও ধেই বাজক দবা বাজক শঙ্খ, বাজক দবা বাজক শঙ্খ, বাজক দবা বাজক শঙ্খ, বাজক দবা বাজক শঙ্খ, বাজক ফুল তাল, বাজক ফুল তাল, দুয়ো বীৰে যুদ্ধ কৰে, দুয়ো বীৰে যুদ্ধ কৰে, দুয়ো বীৰে যুদ্ধ কৰে, দুয়ো বীৰে যুদ্ধ কৰে, অতি ভয়ংকৰ, অতি ভয়ংকৰ। ধেই গিৰি গিৰি ধেই গিৰি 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 ধেই গিৰি গিৰি ধেই গিৰি গিৰি টাও গিৰি গিৰি টাও গিৰি গিৰি টাও গিৰি গিৰি টাও গিৰি গিৰি ধেই ডাক টাও ধেই ডাক টাও দেখো দেখো ৰণ দেখো, দেখো দেখো ରଣ দেখো, দেখো দেখো ৰণ দেখো, দেখো দেখো ରଣ দেখো, অতি ভয়ংকৰ, অতি ভয়ংকৰ। ৰাম হৰি ৰাম হৰি, ৰাম হৰি ৰাম হৰি, ৰাম হৰি ৰাম হৰি, ৰাম হৰি ৰাম হৰি, সৰ্বজন পুৰা সৰ্বজন, সৰ্বজন সৰ্বজন। Ah!